নমস্কাৰ পাঠ কৰিবলৈ লৈছোঁ কবিতা অনুভৱৰ দলিচা কথা কৃষ্ণ ভূঞা কৃষ্ণচূড়া ফুলাৰ বতৰ এয়া মনত আবতৰীয়া প্ৰেমৰ গুণ গুণনি ৰাধাচূড়া ৰাজ্যৰ ফুল কুমাৰীসকলৰ হৃদয় জয় কৰি আহিছে কৃষ্ণচূড়া দেশৰ ৰাজকুমাৰ ফুল কুমাৰীৰ হৃদয় ভাঙি মই পিছে ৰাজকুমাৰক মোৰ সপোন ৰাজ্যৰ ৰাজকোঁৱৰ পাতিছোঁ দিব্য স্বপ্নত মগ্ন মই ৰাজকুমাৰক অনুভৱৰ বৰ মালা পিন্ধাই নিজৰ কৰাৰ প্ৰতিশ্ৰুতি দিছোঁ মোৰ সপোনৰ আলয়ত নতুনকৈ বিবাহ পাশত আবদ্ধ হোৱা এহাল মৰম লগা কপৌ এয়া সিহঁতৰ মধুচন্দাৰ প্ৰথম নিশা হঠাৎ যেন ঘূৰি আহিছোঁ মোৰ স্বাভাৱিক অৱস্থালৈ সপোন ৰাজ্য বৰ শুৱনি অনুভৱৰ টোপোলাটো জোৰকৈ বান্ধি থৈছোঁ খহি নোযোৱাকৈ হেৰুৱাৰ ভয় মই নকৰোঁ বাস্তৱত তেওঁ মোৰ নহয় কিন্তু কল্পনাত যে আজীৱন তেওঁ মোৰ নমস্কাৰ।